হ্যালো এভরিওয়ান, মোৰ এডুজেনেসিস পোর্টেল চ্যানেললৈকে আপোনালোকক সবকে স্বাগতম জনালো। আজি মই আপোনালোকৰ লগত ডিসকাশ কৰিব খুজিছো কোষ জীৱৰ একক, যোনটো ক্লাস ইলেভেন জীৱবিজ্ঞানৰ হয়, ক্লাস ইলেভেন বায়োলজিৰ বহুত ইম্পৰ্টেণ্ট দৰকাৰী এটা পাৰ্ট হয়, সেল দ্য ইউনিট অফ লাইফ। তো এই চ্যাপ্টারটা মই আজি আপোনালোকক ডিসকাশ কৰিম, আৰু লগতে যি আজি আমি এনসিইআরটি বুকটোৰ প্যারাগ্রাফ হিচাপে পঢ়িম, আৰু যি যি আমি প্যারাগ্রাফ পঢ়িম আৰু যি পঢ়িম তাৰ ওপৰত কেইটামান প্ৰশ্ন মোৰ ডেসক্রিপশন লিংকত আপোনালোকে পিডিএফও পাই যাব। ওকে, তো আজির ভিডিওটা আমি আরম্ভ করো। সেল দ্য ইউনিট অফ লাইফ, তো হোয়াট ইজ সেল, এইটো জানার আগতে এই চ্যাপ্টারটা পড়ার আগতে সেলটো কি তার বিষয়ে জানিব লাগিব। ইয়াতে কি কৈছে, এককোষী জীববোর, এককোষী জীববোর স্বাধীন স্থিত স্বাধীন স্থিতি আর জীবর আবশ্যকীয় কার্যবোৰৰ সম্পাদন কৰিবলৈ সমৰ্থবান হয়। তার মানে এককোষী জীব, এককোষী জীব বুঝলে আমি বুঝো এমিবা, ব্যাকটেরিয়া, জিয়াই থাকার কারণে যি যি কাম কৰিব লাগে এটা জীবে, যেনেকে রেশন হৈ গল, প্রজনন হৈ গল, এক্সক্রিশন, রিপ্রোডাকশন, শোষণ হৈ গল, রেসপিরেশন, এইবোৰ কাম কৰিব লাগিব। এনেকুৱা নহয় যে জীব য'ত বহুত কেইটা কোষ থাকে সিহঁতেই এইবোৰ কাম কৰি থাকিব, যোনে যোনে জিয়াই আছে হ'ব পাৰে। জীব জন্তু দুই ধৰণৰ হয়, এটা ইউনিচেলুলাৰ, এটা এককোষী জীব আৰু এটা বহুকোষী জীব। এককোষী জীব আৰু বহুকোষী জীব জনেহে এইবোৰ কাম কৰিব পাৰে, জিয়াই থকাৰ কাৰণে যিবোৰ কাম লাগে, যিবোৰ কাম দৰকাৰী মই যেনেকে ক'লোঁ। তো এটা এককোষী জীৱ এইবোৰ কাম কৰিব পাৰে। তো এটা এটা কোষ স্বাধীন স্থিতি আৰু জীৱৰ এটা মানে জীয়াই থাকিব, যি যি কাম কৰিব পাৰে সেইবোৰ কাম কৰিব সক্ষম থাকে এই কোষ এটাৰ। আৰু যদি এনেকুৱা কোনোবা এটা বস্তু যাৰ মানে এইবিলাক কাম চেলৰ দৰে তাৰ গঠন নহয়, কোষৰ দৰে তাৰ গঠন নহয়, কোষত যি যি বস্তু আছে এইবোৰ বস্তু যদি নাথাকে তেনেহ'লে এইবোৰ কাম কৰিব নোৱাৰে। যি যি বস্তু আমি দেখোঁ, যোনটো জীয়াই আছে, য'ত লাইফ আছে, যাৰ জীৱন আছে, তাতে কোষ থাকিবই লাগিব, কোষ নহ'লে সিহঁতে জীয়াই থাকিব নোৱাৰে। ভাইৰাছৰ কথা অলপ বেলেগ, আমি ভাইৰাছটো পিছত জানিম, ঠিক আছে। তো এই যে পেৰাগ্ৰাফ আছে ইয়াতে এই কথাটোৱে কৈছে, তাৰ কাৰণে কোষে কি কৰে, জীৱক জীৱৰ দেহটো কোষৰে গঠিত। বহুতকেইটা জীৱ এনেকুৱা আছে য'ত খালী এটা কোষ থাকে, আৰু বহুতকেইটা কোষ এনেকুৱা আছে য'ত বহুকোষী হয়, মানে বহুতকেইটা কোষ লগ খাই কিনে কলা বনায়, কলাই দি কিনে অংগ বনায়, অৰ্গেন চিষ্টেম হয় আৰু। তো সেইকাৰণে কোষক কি কোৱা হয়, সেইকাৰণে কোষ এটা হ'ল সকলো জীৱৰ গঠন আৰু কাৰ্য মুখ্য একক। চেল ইজ দ্য ফাণ্ডামেণ্টেল ষ্ট্ৰাকচাৰেল এণ্ড ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ। ষ্ট্ৰাকচাৰেল মানে কি কৰে, সকলো জীৱৰ গঠন, এটা গঠন দিয়ে দেহাৰ, আৰু কাৰ্যৰ মানে কাম কৰিবৰ কাৰণে কাৰ্যৰ মুখ্য একক, ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ, ঠিক আছে। ইয়াতে কি কৈছে যে চেল সৰ্বপ্ৰথমে কোনে আৱিষ্কাৰ কৰিছে, ৰবাৰ্ট হুক বুলি কেনে এজন বৈজ্ঞানিক, তেওঁ চেলটো প্ৰথমতে আৱিষ্কাৰ কৰিছে। উদ্ভিদ আছে, উদ্ভিদৰ বাকলি যোনটো প্লাণ্ট কৰ্ক বুলি কোৱা হয়, সেই কৰ্কত তেওঁ কোষ আৱিষ্কাৰ কৰিছে, প্লাণ্ট কৰ্কত, উদ্ভিদৰ কোষ, ঠিক আছে, বাকলিত। কিন্তু সেইটো আছিলে মৃত কোষ, ঠিক আছে, সেইটো আছিলে মৃত কোষ। আৰু জীয়াই থকা কোষ কোনে আৱিষ্কাৰ কৰিছে, ইয়াতে লিখা আছে চাওক, এণ্টন ভন লুয়েনহক প্ৰথমতে জীয়াই থকা কোষ আৱিষ্কাৰ কৰিছিলে, বৰ্ণনা কৰিছিলে, মাইক্ৰস্কোপৰ ভিতৰত তেওঁ দেখিছিলে। ৰবাৰ্ট ব্ৰাউন এজন চাইণ্টিষ্ট যোনে কোষ কেন্দ্ৰ, কোষৰ ভিতৰত যে কোষ কেন্দ্ৰ থাকে, নিউক্লিয়াছ, তেওঁ আৱিষ্কাৰ কৰিছে। আৰু তাৰপিছত আমাৰ মাইক্ৰস্কোপ বহুত ডেভেলপড হ'ল, বিভিন্ন ধৰণৰ মাইক্ৰস্কোপ আহিলে। তাৰ ভিতৰত এটা চেলৰ ভিতৰত কি কি থাকে, ঠিক আছে, চেলুলাৰ অৰ্গেনেলিজ যেনেকৈ থাকে, চেলুলাৰ পদাৰ্থ, চাইটোপ্লাজম, এণ্ডোপ্লাজমিক ৰেটিকুলাম, মাইটোকণ্ড্ৰিয়া, এইবিলাক আমি ক্লাছ 8, 9, 10 পঢ়িছোঁ, এণ্ডোপ্লাজমিক ৰেটিকুলাম, ৰাইবজম, এইবোৰ যে আছে, আমি যেতিয়া মাইক্ৰস্কোপ ডেভেলপ হৈছে তেতিয়া আমি এইবোৰ বস্তুৰ কথা গম পালোঁ, ঠিক আছে। তো চেল আৱিষ্কাৰ ৰবাৰ্ট হুকে কৰিছে, মৃত কোষ, আৰু জীয়াই থকা কোষ কোনে আৱিষ্কাৰ কৰিছে, এণ্টন ভন লুয়েনহক। জীয়াই থকা কোষ মানে কি, যোনটো লৰচৰ কৰিব পাৰে, যোনটো চব কাম কৰিব পাৰে, কি হ'ব, এককোষী কোষ। তাৰ মানে এণ্টন ভন লুয়েনহকে এককোষী কোষবোৰ যে আছে, যেনেকৈ এমিবা, বেক্টেৰিয়া, এইকেইটা আৱিষ্কাৰ কৰিছে। তাৰপিছত কি কৈছে, ইয়াতে চেল থিয়ৰী, চেল থিয়ৰী মানে চেলৰ এটা থিয়ৰী দিয়া হৈছে। আৰু ইয়াতে কেইজনমান চাইণ্টিষ্টে আগতে কাম কৰিছে, যেনেকৈ এজন চাইণ্টিষ্টৰ নাম, মানে উদ্ভিদ বৈজ্ঞানীৰ নাম, যেনেকৈ স্ক্লেডিন, এই নামটো মেথিয়াছ স্ক্লেডিন, অ'কে, মেথিয়াছ স্ক্লেডিন, তেওঁ কি কৰিছে, উদ্ভিদৰ বহুতকেইটা কোষ তেওঁ ষ্টাডি কৰিছে, পঢ়িছে আৰু এক্সপেৰিমেণ্ট কৰিছে। আৰু কৰাৰ পিছত তেওঁ গম পালে যে উদ্ভিদৰ যিমান কোষ আছে, উদ্ভিদত বহুত ধৰণৰ কোষ পোৱা যায়, আৰু বহুত ধৰণৰ কোষে বহুত ধৰণৰ কলা বনায়, বহুতকেইটা কোষে কলা বনায়, বহুত ধৰণৰ কোষে বহুত ধৰণৰ কলা, বহুত ধৰণৰ কলাই বহুত ধৰণৰ কাম কৰিব পাৰে। তো তেওঁ এইটো কৈছে যে উদ্ভিদ যে আছে, তেওঁলোকে যে তেওঁলোকৰ যে কামবোৰ যে কৰে, সেইকেইটা চেলে দি কিনে কৰে, সেইকেইটা কলা দি কিনেই কৰে, বিভিন্ন ধৰণৰ কোষ পোৱা যায়, বিভিন্ন ধৰণৰ কোষ কোষে এইবোৰ কাম কৰে, আৰু সিহঁতৰ দেহাটো এইবোৰ বস্তু দি কিনেই গঠিত। আৰু এজন বৈজ্ঞানিক আছে, তো মেথিয়াছ ক্লেডেনে কি কাম কৰিলে, মই আপোনাক ক'লোঁ যে ইয়াতে লিখা আছে, সকলো উদ্ভিদ বিভিন্ন ধৰণৰ কোষৰে গঠিত, যিয়ে উদ্ভিদ কলা গঠন, উদ্ভিদৰ গঠনটো দিয়ে। আৰু এজন চাইণ্টিষ্ট, তেওঁ এই কথাটো কৈছিলে আপোনাৰ 1830
এইটো ঠিক আছে। আৰু এজন বৈজ্ঞানিক যোনটো প্ৰাণী বিজ্ঞানৰ বৈজ্ঞানিক হয় তেওঁৰ নাম হয় থিঅ'ডৰ স্কোৱানন। তেওঁ 1839ত তেওঁ কি কৰিলে বিভিন্ন ধৰণৰ প্ৰাণী বিজ্ঞানী হয় তেওঁ বিভিন্ন ধৰণৰ প্ৰাণীৰ কোষবিলাক ষ্টাডি কৰিলে উদ্ভিদ কোষবিলাকো ষ্টাডি কৰিলে আৰু পৰীক্ষা কৰিলে ঠিক আছে। আৰু সেইটো পৰীক্ষা কৰিলে তেওঁ কি পালে যে এক ধৰণৰ আৱৰণ পোৱা যায় কোষত ঠিক আছে। সেই কোষটোৰ নাম হয় প্লাজমা আৱৰণ। এটা কোষ ধৰি লওক এইটো কোষ হয় কোষৰ বাহিৰৰ ফালে এটা আৱৰণ পোৱা যায় যোনটো হয় প্লাজমা আৱৰণ। তো থিঅ'ডৰ যে আছে থিঅ'ডৰে ক'লে যে এটা প্লাজমা আৱৰণ পোৱা যায় বহি আৱৰণ এটা কোষৰ কোষৰ এটা বাহিৰৰ ফালে এটা আৱৰণ থাকে যোনটো বহি আৱৰণ কয়। এই যে বহি আৱৰণ বৰ্তমানে প্লাজমা মেমব্ৰেইন আৱৰণ হিচাপে বলা হয়। উদ্ভিদ কলাৰ ওপৰত কৰা অধ্যয়নৰ ভিত্তিত তেওঁ সিদ্ধান্ত আগবঢ়াইছিল যে কোষ ভেৰ থকাটো উদ্ভিদ কোষৰ এক অন্যান্য বৈশিষ্ট্য। এই তত্ত্বৰ বিভক্তি স্বানে এই ধাৰণাটোৰ স্থাপনা আগবঢ়াইছিল যে প্ৰাণী আৰু উদ্ভিদৰ দেহত কোষ আৰু কোষৰ উৎপাদিত দ্ৰব্যৰে গঠিত। তো মেথিয়াছ থিঅ'ডৰ স্কোৱানেনে এটা কি ক'লোঁ মই কোষ আছে কোষৰ বাহিৰত এটা বহি আৱৰণ পোৱা যায় যোনটোৰ নাম হয় প্লাজমা মেমব্ৰেইন। তেওঁ এইটো কৈছিলে প্লাছ কোষৰ এই যে কোষবোৰৰ উদ্ভিদ কোষৰ ভিতৰত বাহিৰত আৰু এটা আৱৰণ পোৱা যায় যাৰ নাম হয় কোষ বেৰ। এই যে ইয়াতে লিখা আছে কোষ বেৰ, মই যে ইয়াতে লিখিছোঁ কোষ বেৰ, এই যে কোষ বেৰ মানে চেল ৱাল, উদ্ভিদৰ বাহিৰত এটা এক্সট্ৰা এটা আৱৰণো পোৱা যায় যোনটো হয় চেল ৱাল ঠিক আছে। তো যোনটো প্ৰাণী চেলত যিটো পোৱা নাযায়, ভেক্টেৰিয়া চেলত যিটো পোৱা যায়, প্ৰাণী যে কোষ আছে প্ৰাণীকেইখন যিটো পোৱা নাযায় কিন্তু উদ্ভিদ কোষত যিটো পোৱা যায়। এইবোৰ কথাটো চব মিলি কিনে ক্লেডেন আৰু স্কোৱানে যুটীয়াভাৱে কোষ মতভাদ আগবঢ়াইছিল। এই সূত্ৰ কিছু নতুন কোষবোৰ কিদৰে গঠন হয় সেইটো ব্যাখ্যা কৰিব নাছিলে। আচ্ছা, তো এইবোৰ কথা লৈ কিনে এই যে স্কোৱানন আৰু এই ক্লেডেন বৈজ্ঞানিক তেওঁলোক দুয়োজন বৈজ্ঞানিকে কোষ সূত্ৰ এটা বঢ়াইছিল। আৰু কোষ সূত্ৰটো কি আছিল যে সকলো জীৱে কোষ আৰু কোষ উৎপাদিত দ্ৰব্যৰে গঠিত। এইটো এটা কথা কোষ সূত্ৰত পৰে যে যিমানে জীয়াই থকা কোষ আছে সিহঁতৰ উদ্ভিদ কোৱা বা প্ৰাণী কোৱা সিহঁতৰ দেহটো কোষ কোষেৰে গঠিত আৰু কোষৰ ভিতৰত যি যি বস্তু থাকে মাইটোকণ্ড্ৰিয়া এণ্ডোপ্লাজমিক ৰেটিকুলাম একেলগে বস্তু দি কিনে গঠিত। কিন্তু সিহঁতে এইটো ক'ব পৰা নাই যে কোষ যে আছে কোষৰ উৎপত্তি ক'ৰ পৰা হয় কোষ ক'ৰ পৰা আহে। সিটো আৰু এজন বেলেগ বৈজ্ঞানিকে কৈছে, তেওঁৰ নাম হয় ৰুডল্ফ ভাৰ্শো। ৰুডল্ফ ভাৰ্শোৱে 1855ত এই কথাটো ক'লে যে কোষবোৰ আগৰ কোষৰ পৰাই আহে ঠিক আছে। 1855 চনত পোনপ্ৰথমে ব্যাখ্যা কৰিছিল যে কোষবোৰৰ বিভাজন হয় আৰু পূৰ্বস্থ কোষৰ পৰা নতুন কোষৰ উৎপত্তি হয়। অমনি চেলুলাই চেলুলা সেই কথাটো কোৱা হয়, অমনি চেলুলাই চেলুলা, তাৰমানে এটা কোষৰ উৎপত্তি কোষৰ পৰাই হয়। এটা চেল ডিভাইড হয় বিভাজন কৰে তাৰ পৰা দুটা হয়, তাৰ পৰা সি আকৌ ডিভাইড কৰে তাৰ পৰা আকৌ দুটা হয় এনেকৈ ঠিক আছে। এইটো কোনে ক'লে? ৰুডল্ফ ভাৰ্শো। তো ইয়াতে তিনিজন ছাইণ্টিষ্ট ক্লেডেন স্কোৱানন আৰু ৰুডল্ফ ভাৰ্শো তিনিজনে মিলি কিনে কোষ সূত্ৰ দিছে। আৰু কোষ সূত্ৰটো কি যে সকলো জীৱে কোষ আৰু কোষৰ উৎপাদিত দ্ৰব্যৰ দ্বাৰা গঠিত। নম্বৰ টু, সকলোবোৰ কোষ পূৰ্বস্থিত কোষৰ পৰাই উৎপন্ন হয়। তো এইটো হয় কোষ সূত্ৰ যোনটো বহুত দৰকাৰ। চ' আজি ইমানলৈকে ৰাখোঁ, ভিডিঅ'টো নহ'লে দীঘলীয়া হৈ আছে। তো এইটো মোৰ পাৰ্ট ওৱান থাকিল আৰু এই চাপ্টাৰ ওপৰত আৰু বহুত ভিডিঅ' বনাম। তো আমি আৰু ডিছকাছ কৰিম, আৰু পাৰ্টছ বনাম। তো এই চাপ্টাৰটো এতিয়ালৈকে যি পঢ়িছোঁ তাৰ ওপৰত কেইটামান প্ৰশ্ন মই ডিছক্ৰিপশ্যন লিংকছত মই দি দিম, সেইটো আপোনালোকে যদি বিচাৰে তেনেহ'লে তাতে চাব পাৰে। প্ৰশ্ন আৰু উত্তৰ দুটাই থাকিব। তো মই আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে বুজি পালে, আৰু যদি কিবা ডাউট থাকে কমেণ্ট বক্সত মোক জনাব। আৰু এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আপোনালোকৰ লগৰবোৰৰ লগত, আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু সিহঁতকো কওক ছাবস্ক্ৰাইব কৰিবলৈ, যাতে মই এনেকুৱা পাৰ্ট যেতিয়া আৰু বনাম আৰু চাপ্টাৰ যিটো এই চাপ্টাৰৰ বা বেলেগ চাপ্টাৰত যেতিয়া ডিছকাছ কৰিম ডাইৰেক্ট আপোনালোকে নটিফিকেশ্যন যাতে পাই যায়। তো থেংক ইউ ফৰ কামিং ইয়াৰ, থেংক ইউ ভেৰি মাছ।